অবশেষত ইহলোকৰ পৰা চিৰ বিদায় মাগিলে বিশিষ্ট কবি অনন্ত তাঁতীয়ে। 69 বছৰ বয়সত দিল্লীৰ এপ'লো হাস্পতালত শেষ নিশ্বাস ত্যাগ কৰে সাহিত্য অকাডেমী বঁটা লাভ কৰা কবি অনন্ত তাঁতীয়ে। পুৱতি নিশা 3:25 শেষ নিশ্বাস ত্যাগ কৰা অনন্ত তাঁতীয়ে 12 বছৰ কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল। কবিগৰাকীৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অৱশেষত ইহলোকৰ পৰা চিৰ বিদায় মাগিলে বিশিষ্ট কবি অনন্ত তাঁতীয়ে। 69 বছৰ বয়সত দিল্লীৰ এপ'লো হাস্পতালত শেষ নিশ্বাস ত্যাগ কৰে সাহিত্য অকাডেমী বঁটা লাভ কৰা কবি অনন্ত তাঁতীয়ে। পুৱতি নিশা 3:25 শেষ নিশ্বাস ত্যাগ কৰা অনন্ত তাঁতীয়ে 12 বছৰ কৰ্কট ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন অৱস্থাত আছিল। অনন্ত তাঁতীৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 1952 চনৰ 4 নৱেম্বৰত করিমগঞ্জৰ কালীবাড়ী চাহ বাগিচাত জন্মগ্রহণ কৰিছিল অনন্ত তাঁতীয়। 2018 চনত কাইলৈ দিনটো আমাৰ হ'ব শীৰ্ষক কাব্যগ্ৰন্থখনৰ বাবে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল অনন্ত তাঁতীয়ে। অনন্ত তাঁতীৰ কবিতাই যথেষ্ট সমাদৰ লাভ কৰিছিল। অনন্ত তাঁতীৰ মৃত্যুত ৰাজ্যৰ সাহিত্যিক সমাজৰ মাজতো শোকৰ ছাঁ পৰে। অৱশেষত ইহলোকৰ পৰা চিৰ বিদায় মাগিলে বিশিষ্ট কবি অনন্ত তাঁতীয়ে। 69 বছৰ বয়সত দিল্লীৰ এপ'লো হাস্পতালত শেষ নিশ্বাস ত্যাগ কৰে সাহিত্যিক সাহিত্য একাডেমী বঁটা লাভ কৰা কবি অনন্ত তাঁতীয়ে। পুৱতি নিশা 3:25 শেষ নিশ্বাস ত্যাগ কৰা অনন্ত তাঁতীয়ে 12 বছৰ কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল। কাইলৈ দিনটো আমাৰ হ'ব শীৰ্ষক কাব্যগ্ৰন্থখনৰ বাবে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল অনন্ত তাঁতীয়ে। আনপিনে অনন্ত তাঁতীৰ কবিতাই যথেষ্ট সমাদৰ লাভ কৰিছিল। কবিগৰাকীৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 1952 চনৰ 4 নৱেম্বৰত কৰিমগঞ্জৰ কালীবাড়ী চাহ বাগিচাত জন্মগ্ৰহণ কৰিছিল অনন্ত তাঁতীয়ে।